নমস্কাৰ। আজি মই এটি কবিতা আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। কবিতাৰ শিৰোনাম ধনবৰ আৰু ৰতনী। কবি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱ। অসমীয়া সাহিত্যত চুটি গল্পৰ জনক হিচাপে খ্যাত ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ এক বিশেষ সন্মান আছে। লক্ষ্মীনাথ বেজবৰুৱাদেৱে ৰচনা কৰা ধনবৰ আৰু ৰতনী নামৰ এই কবিতাটো এটা মালিতা অৰ্থাৎ আখ্যানমূলক গীত, যাক ইংৰাজীত বেলাড বুলি কোৱা হয়। পুৰণি লোকগীতৰ আৰ্হিত বেজবৰুৱাদেৱে এটা প্ৰেমমূলক কাহিনীৰ আধাৰত ধনবৰ আৰু ৰতনী নামৰ কবিতাটো ৰচনা কৰিছে। ধনবৰ আৰু ৰতনী কবিতাটোৰ মাজেৰে কবিয়ে ধনবৰ আৰু ৰতনী নামৰ এহাল প্ৰেমিক প্ৰেমিকাৰ অবিচল প্ৰেমৰ কাৰুণ্য সাংগীতিক ভাষাত প্ৰকাশ কৰিছে। ধনবৰৰ ঘৰ দিখৌমুখত আৰু ৰতনীৰ ধনশিৰিমুখত। মাক দেউতাকৰ সৈতে ৰতনী আহি কিছুদিন ধনবৰহঁতৰ ঘৰত আছিল। সেই সময়তে দুয়োৰে মাজত প্ৰেমৰ উন্মেষ ঘটে। ধনবৰে ৰতনীক হৃদয়ৰ নিগাজিকৈ ঠাই দিলে। এদিন মাক দেউতাকৰ সৈতে ৰতনী ঘৰলৈ উভতি গ'ল। ৰতনীৰ অনুপস্থিতিত ধনবৰে ব্ৰহ্মপুত্ৰৰ পাৰত বহি কান্দি কান্দি বিলাপ কৰিবলৈ ধৰিলে। ৰতনী যোৱাৰ পাছত ধনবৰৰ বুকু উদং হৈ পৰিল। ৰতনী অবিহনে তেওঁ জীয়াই থাকিবলৈ অপাৰগ হ'ল। সেইবাবে ধনবৰ লুইতৰ বুকুতেই জাহ গ'ল। ধনবৰৰ আত্মজাহে পৃথিৱীত শোকৰ বিননি এৰি থৈ গ'ল। এই দুখৰ কাহিনীৰ প্ৰতিফলন ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ ধনবৰ আৰু ৰতনী নামৰ কবিতাটো। ধনবৰ আৰু ৰতনী। উজায়ে আহিলে ভাতিৰে ৰতনী বুকুৰে মাধুৰী লৈ, ভটিয়াই গ'লে ঐ হাঁহটো সামৰি মোলৈ খোলাটো থৈ। কৰি ঐ ৰতনী কৰি ঐ হাঁহিনী, কিনো কোটে খালে তই, সকলো লুটিলি ধনাইকে বধিলি, কেনেকৈ যি থাকোঁ মই। পৰ্বতে পৰ্বতে বগাব পাৰোঁ মই, লতা বগাবলৈ টান, ৰতনী সোণাইকে বৰাব পাৰোঁ মই, মাকক বুজাবলৈ টান। বগাকৈ বগলী উৰে কেনে কৰি, পাখিতে পাখি লগাই, কাৰেনো উৰিব ধনবৰ দুখীয়া, ৰতনী লগতে নাই। ফেনে ফুটুকাৰে বৰলুইত বৈছে, বুকুত লৈ খাগৰিৰ জাজি, বুকু উদং কৰি ৰতনী গ'লে মোৰ, কাকে লৈ বৈ যাম মই আজি। পূবৰে পছুৱা ছাতি মাৰি গ'লে, ধানতে থৈ গ'লে থোক, ধনাইৰে মনাইকে ছাতি মাৰি ৰতনী, মনতে দি গ'লে শোক। গঙাতে উৰিল ঐ গঙাৰে চিলনী, বালিতে উৰিল ঐ ঘোঁৰা, সেন্দুৰী টিঙতে বহি উটি গ'লে, ৰতনী ধনাইৰে পৰা। চৰায়ে তুলিলে ঐ চৰা পোৱালি, গছৰ ডাল শুৱনি কৰি,
ৰতনীক তুলিলে মাকে বাপেকে ধনাইৰ কাল সতৰু কৰি। লুইতৰ শিশু ঐ টোপাইবোৰ মাৰিলি, আকৌ চোন এটিবাৰ ওলা। ধনশিৰিৰ ৰতনী টোপাইবোৰ মাৰি গ'ল, ভাঙি মোৰ কামিহাৰ চলা। বালিতে চৰিছে দুটি বালিমাহী, লগৰে লগৰী পাই। পাৰতে কান্দিছে ধনবৰ দুখীয়া, ৰতনী লগতে নাই। ফুটুকাৰ তলতে যখিনী ছোৱালী, টুক টুক চাপৰি বাই। ধনাইৰে ছাঁতে ৰতনী নাই ঐ, কোনে তাৰ মুখলৈ চায়। নৈৰ পাৰতে কাৰে এৰাবাৰী, চপৰা চপৰে খহে। লুইতৰ পাৰতে কাৰে ধনে বৰ, ৰতনীৰ বেজাৰত জহে। জাগে ৰতনী নাহিবি নাহিবি, বিচাৰি নাহিবি মোক। তোৰে ধনবৰ ভিকহুৰ ভিকহু, পৃথিৱীত থৈ যাব সুখ। বোপাই মোৰ লুইত ঐ, সামৰি লোৱা মোক। কোলাত ধান এফেৰি দিয়া, ৰতনী হেৰাল মোৰ, সকলো পৰিল উৰ, আৰু মোৰ একো নাইকিয়া। নমস্কাৰ।